মোৰ এজন বন্ধুলে এনে এটা SMS আহিছিল, ডিয়াৰ SBI কাষ্টমাৰ, your account will be blocked today. Please update your KYC immediately. Click here. বুলি লিংকটো দিলে। তেওঁ জাষ্ট লিংকটো ক্লিকহে কৰিলে আৰু কিছু মিনিটৰ ভিতৰতে তেওঁৰ মোবাইলটো হেক হৈ গ'ল আৰু বেংক একাউণ্টৰ পৰাও টকা উলিয়াই নিলে। এইবোৰ হৈছে আধুনিক ডিজিটেল যুগৰ ডাঙৰ ঠগবাজি। কেৱল এটা SMS-ৰ জৰিয়তে আপোনাৰ সকলো তথ্য হেকাৰৰ হাতত পৰিব পাৰে। এইবোৰ SMS সাধাৰণতে আপোনাৰ KYC, পান কাৰ্ড আপডেশ্যন, একাউণ্ট ব্লক, লাকি ড্ৰ বা ইনকাম টেক্স ৰিফাণ্ডৰ নামত আহে আৰু আপুনি SMS-টো অপেন কৰিলেই আপোনাৰ একাউণ্টৰ পৰা পইচা উলিয়াই লৈ যাব আৰু আপুনি বুজি উঠাৰ আগতেই আপোনাৰ একাউণ্ট হৈ যাব খালী। এই ধৰণৰ SMS-ত আপুনি বুজিবই নোৱাৰিব যে ই প্ৰকৃততে আপোনাৰ বেংকৰ পৰা আহিছে নে ঠগৰ পৰা। কিন্তু এতিয়া এই SMS কোনে পঠাইছে, SMS-টো নুখুলিয়ে জানিব পাৰিব। ভাৰত চৰকাৰ আৰু ট্ৰাই দৰ্শনীয় পদক্ষেপ SMS হেডাৰ লেটাৰ কোড ছিষ্টেমৰ দ্বাৰা। আজিকালি সকলো SMS-ৰ আগত কিছুমান আখৰ থাকে যিটোৰ দ্বাৰা আপুনি বুজিব পাৰিব যে এইটো কি ধৰণৰ মেছেজ। এইটোৱে হৈছে চেণ্ডাৰ ID ক্লাছিফিকেশ্যন ছিষ্টেম, য'ত SMS-ৰ আগত থকা আখৰ SMS-টোৰ ক'ৰ পৰা আহিছে সেইটো জনায়। আহক এক্সাম্পল এটা সহ বুজি লওঁ। এইবোৰ মোৰ মোবাইলত অহা SMS-ৰ স্ক্ৰীনশ্বট। ইয়াত দেখি পোৱা মতে SMS-বোৰ আহিছে ফৰ এক্সাম্পল AX, BISH, MMP, JD, ট্ৰাই ডি, জি, CP, WinWLS ইত্যাদি। আপোনালোকে মন কৰিছে চাগে কোম্পানীৰ SMS-বোৰ এটা ফৰ্মেটত আছে। ফৰ্মেটটো এনেধৰণৰ XY ABCDEF, লাষ্টৰ আখৰটো Z। প্ৰথম দুটা আখৰ, তাৰ পাছত 6টা আখৰ আৰু তাৰ পিছত শেষত এটা আখৰ, যেনেকে AX/VISHMM/P। প্ৰথম দুটা আখৰে AX-এ অপাৰেটৰ আৰু ষ্টেট বা চাৰ্কেল কোড বুজায়। আমাৰ এক্সাম্পলটোত আছে AX, A মানে এয়াৰটেল বুজাইছে আৰু যদি J থকা হ'লে জিঅ' হ'লহেঁতেন। V থাকিলে ভোডাফোন/আইডিয়া ইত্যাদি। দ্বিতীয় আখৰে ষ্টেট বা টেলিকম চাৰ্কেলটো বুজায়। ইয়াত যেনে X-এ মহাৰাষ্ট্ৰ বুজাইছে, D থাকিলে দিল্লী বুজালেহেঁতেন ইত্যাদি। মাজৰ অংশ VISHMM 6টা আখৰ, ব্ৰেণ্ডৰ নামৰ কোড। VISHMM মানে বিশাল মেগামাৰ্ট। ট্ৰেইন ডি, ইণ্ডিয়ান ৰেলৱে ট্ৰেইন ইনফো। জুডিঅ' ফেশ্বন ষ্ট'ৰ। বাটা ইণ্ডিয়া ইত্যাদি। শেষৰ আখৰটোৱে ব্ৰেণ্ডৰ ইণ্টাৰনেল কোডক বুজায়। কোনটো আখৰে কি বুজায় এই লিষ্টখন চাই ল'ব পাৰিব। A অথেণ্টিকেশ্যন, B বেংকিং ইত্যাদি ইত্যাদি। S ছাৰ্ভিচ বেছ SMS, যিটো কোডত বেংক বা কোম্পানী এটাই OTPও পঠায়। এটা বেংকৰ পৰা OTP আহিলে লাষ্টত SMS-টোৰ S থাকিব। এতিয়া যদি কোনোবাই আপোনাক SMS পঠিয়ায়, আগতে চেণ্ডাৰ ID-টো চাওক, ইমানেই আৰু একো কৰিব নালাগে। যদি এইটো ফৰ্মেটত SMS-টো অহা নাই, তেন্তে জানিব যে এইটো কোনো কোম্পানী বা বেংকৰ পৰা অহা নাই। এইটো দিছে কোনোবা ফ্ৰডষ্টাৰ আৰু যি আপোনাৰ মোবাইলটো হেক কৰিবলৈ ট্ৰাই কৰিছে। এই লেটাৰ কোড ছিষ্টেমৰ সহায়ত এতিয়া আপুনি সহজে বুজিব পাৰিব কোনটো SMS বিশ্বাসযোগ্য আৰু কোনটো ফ্ৰড। এই ভিডিঅ'টো আপোনাৰ পৰিয়াল, বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰক যাতে কোনো লোকেই এই ঠগবাজিৰ বলি হ'ব লগীয়া নহয়। আৰু এই ধৰণৰ নতুন নতুন খবৰ জানিবলৈ আৰু জন সচেতনতাৰ বৃদ্ধিৰ বাবে আপোনাৰ আৰ্থিক বাৰ্তা চেনেলৰ লগত জড়িত হৈ থাকক। সতৰ্ক থাকক, সুৰক্ষিত থাকক। ধন্যবাদ।